ডুবিলে ডুবিম, ডুবিলে ভাবিম। মৃত্যু হেনো এক শিল্প, কিন্তু এই শিল্পটো গ্ৰহণ কৰিবলৈ হৃদয়ে ইমান বেছি টান কিয় পায়? বহুত কিবা এটা কোৱাৰ মোৰ সাহসো নাই, এই সময়ত শক্তিও নাই। কেৱল এটা কথাই ক'ব পাৰোঁ, আমাৰ এইখন সমাজে, এইখন অসমে বা এইখন ভাৰতবৰ্ষই কিন্তু এপদ সম্পদ হেৰুৱালে। মই বহুত বেছি কোৱাৰ কাৰণে আজি হয়তো ইমান নিজকে সাজু কৰিব পৰা নাই। নলবাৰী মহাবিদ্যালয়ৰ এজন ছাত্ৰ তথা সুতাৰ্কিক নবাৰুণ কাশ্যপে আপোনালোকক অকণমান কিবা ক'ব, কি কাৰণত মই এই কথাখিনি ক'ব লগা হ'ল। তেন্তে আহকচোন, নলবাৰী মহাবিদ্যালয়ৰ এজন সুতাৰ্কিক নবাৰুণ কাশ্যপৰ মুখেৰে শুনি লওঁ আচলতে ঘটনাটো হৈছে নেকি। ডুবিলে ডুবিম, ডুবিলে ভাবিম, এইষাৰ কথা অৰ্ণৱে কৈ গৈছিল। অৰ্ণৱেই কৈছিল যে এইখন মানুহৰ সমাজ নহয়, এখন সমাজ গঠন কৰিম যিখনত কেৱল মানুহ থাকিব। মানুহৰ সমাজ গঠন কৰাৰ এটা আধৰুৱা সপোন লৈ, এটা আধৰুৱা সংকল্প লৈ অৰ্ণৱ আমাৰ মাজৰ পৰা আজি চিৰদিনৰ বাবে গুচি গ'ল। আচলতে অৰ্ণৱক মই আগৰ পৰা চিনি পোৱা নাছিলোঁ। সৌ সিদিনা হোৱা পথ দুৰ্ঘটনাটোৰ পিছত অৰ্ণৱৰ বন্ধু চাহিদুলে ফোন কৰি মোক কথাখিনি কৈছিলে। সৰ্থেবাৰীৰ এগৰাকী যুৱক আছিল অৰ্ণৱ। মই ফেচবুকত তেওঁৰ একাউণ্টটো চাৰ্চ কৰি গম পাইছিলোঁ যে নলবাৰীৰ শংকৰদেৱ একাডেমী, যিখনত মই অধ্যয়ন কৰিছিলোঁ, অৰ্ণৱেও সেইখন কলেজত অধ্যয়ন কৰিছিল। অত্যন্তভাৱে সামাজিক কাম কাজত সক্ৰিয় এগৰাকী যুৱক আছিল অৰ্ণৱ। শিপা নামৰ এটা NGOৰ জৰিয়তে বিভিন্ন সামাজিক কাৰ্যকলাপ হাতত লৈছিল। ক'ৰবাত বানপানীত আক্ৰান্ত লোকক সহায় কৰাৰ পৰা আৰম্ভ কৰি ক'ৰবাত দুখীয়া দৰিদ্ৰ ছাত্ৰ ছাত্ৰীসকলক অধ্যয়নৰ ক্ষেত্ৰত সহায় কৰাক লৈকে, ক'ৰবাত অবৈধ মদৰ ঘাটি উৎখাত কৰাৰ দৰে কাম কাজো তেওঁলোকে হাতত লৈছিল। মই এটা পোষ্টত পঢ়িবলৈ পাইছিলোঁ যে এবাৰ হেনো অৰ্ণৱৰ কপালত পিষ্টল লগাই দি ড্ৰাগছৰ ব্যৱসায়ীয়ে অৰ্ণৱৰ হাতৰ পৰা অৰ্ণৱৰ লেপটপটো লৈ গৈছিল। অৰ্ণৱৰ যথেষ্ট সপোন আছিল, আজি সেই সপোনবোৰ আধৰুৱা হৈ ৰ'ল। পথ দুৰ্ঘটনাটোৰ পিছত তেওঁক প্ৰথমতে নলবাৰীৰ সাৰথি হস্পিটেল আৰু তাৰপিছত গুৱাহাটীৰ দিছপুৰস্থিত GNRC হস্পিটেলত ভৰ্তি কৰোৱা হ'ল। কিন্তু নিয়তিৰ নিষ্ঠুৰ পৰিহাস অৰ্ণৱক আমি আমাৰ মাজত জীয়াই ৰাখিব নোৱাৰিলোঁ। অৰ্ণৱৰ ঘৰৰ আৰ্থিক অৱস্থা যথেষ্ট টনকিয়াল নাছিল, সেয়েহে আমি ছ'চিয়েল মিডিয়াযোগে বিভিন্ন ধৰণে পোষ্ট দিছিলোঁ বা বিভিন্ন কথা শ্বেয়াৰ কৰিছিলোঁ। সেই মৰ্মে অসমৰ বিভিন্ন প্ৰান্তৰ বিভিন্ন লোকে কিন্তু অৰ্ণৱৰ চিকিৎসাৰ বাবে যথেষ্টখিনি সহায় সহযোগিতা আগবঢ়াইছিল। কিন্তু অৱশেষত এই সকলোবোৰ আশা হৈ থাকি গ'ল। মই ভাবিছিলোঁ এইবাৰ অৰ্ণৱ সুস্থ হৈ ঘূৰি আহিলে মই অৰ্ণৱক এবাৰ লগ কৰিম, অৰ্ণৱৰ সৈতে কথা পাতিম, অৰ্ণৱৰ সপোনবোৰৰ বিষয়ে গম ল'ম। কিন্তু সকলোবোৰ আশা হৈ থাকি গুচি গ'ল। যা হওক, এইখিনি সময়ত বিশেষ একো কোৱাৰ সাহস আৰু মোৰ নাই। আমি বিশ্বাস কৰোঁ ভাৰতীয় সমাজ সংস্কৃতিত যে মৃত্যুৰ সিপাৰে হেনো এখন পৃথিৱী থাকে। যদি সঁচাকৈ মৃত্যুৰ সিপাৰে এখন পৃথিৱী আছে, মই আশা কৰোঁ যে অৰ্ণৱে য'তেই থাকক, অৰ্ণৱৰ আত্মাই চিৰশান্তি লাভ কৰক। এইখিনি সময়ত অৰ্ণৱৰ মৃত্যুক এটা শিল্প বুলি ভাবি লৈ অৰ্ণৱৰ আধৰুৱা সপোনবোৰৰ দায়িত্ব আমি ল'ব লাগিব। আৰু আমাৰ মাজত অৰ্ণৱ যদিও আজি নাই, অৰ্ণৱৰ কাম কাজ, অৰ্ণৱৰ যি সৃষ্টিৰাজি আছিল, সেইসমূহ সৃষ্টিৰাজিক আমি জীয়াই ৰাখিব লাগিব আৰু অৰ্ণৱৰ সপোনবোৰক আগুৱাই নিব লাগিব।